নমস্কাৰ বন্ধু বান্ধৱীসকল জয় শ্ৰীৰাম এষ্ট্ৰ জ্ঞান ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোক ভালে কুশলে আছে চাগে আজি মই আপোনালোকক আপোনালোকক পাহ সপোনত পানী দেখিলে কি হয় সেই বিষয়ে ক'ম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক সপোনে আমাক বৰ্তমান আৰু ভৱিষ্যতৰ হাল বেয়াৰ সংকেত দিয়ে আজি আলোচনা কৰিম সপোনত পানী দেখিলে কি হয় তাৰ ফলাফল আহক তেন্তে জানিলেও সপোনত পানী দেখিলে কি কি হয় পানী দেখাৰ অৰ্থ বেলেগ বেলেগ হয় কাৰণ বহুতো বেলেগ বেলেগ পানী দেখা পায় যেনে নদীৰ পানী কুঁৱাৰ পানী বৰষুণৰ পানী ঝৰ্ণাৰ পানী গংগা নদীৰ পানী বেলেগ বেলেগ পৰিস্থিতিত দেখা পানীৰ অৰ্থ বেলেগ বেলেগ হয় যদি আপুনি সপোনত সাগৰ দেখে তেন্তে তাৰ ফল হয় সু মানে আপুনি পৰিশ্ৰমেৰে কিবা এটা কাম কৰিছে তাৰ যি সুফল মানে অতি শীঘ্ৰে পাবলৈ গৈ আছে সাগৰ দেখা মানে আপোনাৰ ভাল মানে অতি শীঘ্ৰে আপোনাৰ যি পৰিশ্ৰম কৰি কামটো কৰিছে তাৰ ফলাফল অতি শীঘ্ৰে পাব যদি আপুনি পানীত নিজে সাঁতুৰি থকা দেখে তেন আপোনাৰ সু শান্তি আৰু ধন টকা পইচা আহিব দুখ দূৰ হ'ব সপোনৰ ফল দুটা এটা হ'ল ভাল আনটো হ'ল বেয়া যদি আপুনি সপোনত লেতেৰা পানী দেখে নাইবা বানপানীয়ে আপোনাৰ ঘৰত প্ৰৱেশ কৰিছে মানে বানপানী দেখা পায় তেনেহ'লে বানপানী নলা নৰ্দমাৰ পানী মানে লেতেৰা পানী এইবিলাক দেখিলে তাৰমানে আপোনাৰ বি বিপদ অহাৰ এটা সংকেত কিন্তু চিন্তা কৰিবলগীয়া একো নাই আপুনি মাত্ৰ মানে ইষ্ট দেৱতা মানে ভগৱানক মানে প্ৰাৰ্থনা কৰক যাতে আপোনাৰ দেহাটো মানে কাট গৈ ভাল দিন আহে আপোনাৰ নাকাৰাত্মক মানে যিখিনি আছিল সেইখিনি যেন চকাৰাত্মক হয় সেই বিষয়ে আপুনি প্ৰাৰ্থনা কৰক যাতে আহিবলগীয়া সময়খিনি মানে পজিটিভ চিন্তাধাৰাৰে পাৰ হৈ উতলি থকা গৰম পানী দেখিলে নাইবা আপুনি উতলি থকা পানীত সাঁতোৰা দেখা মানে কি হয় আপুনি কিবা কথা বা কামক লৈ চিন্তিত হৈ আছে তেতিয়া আপোনাৰ চিন্তা দুখ কষ্ট দূৰ হৈ মানে সুখ শান্তি অহাৰ সময় আহি পৰিছে যদি আপুনি সপোনত চাফা পানী দেখে বা চাফা পানী খায় তেন আপোনাৰ ভাগ্য উদয় হ'ব ঘৰখনত সুখ শান্তি বিৰাজ কৰিব আপোনাৰ দাম্পত্য জীৱন সুখৰ হ'ব যদি বিয়া বাৰু কৰা নাই মানে প্ৰেম প্ৰীতিত সুফল লাভ কৰিব আপোনাৰ মন পচন্দ জীৱনসংগী বিচাৰি পাব যদি ঝৰ্ণাৰ পৰা পানী পৰি থকা দেখা পায় তেনেহ'লে আপোনাৰ বেলেগ বেলেগ ৰাস্তাৰে টকা অহাৰ সম্ভাৱনা তাৰমানে ইনকাম ইনকামৰ ৰাস্তা আপোনাৰ বেছি হ'ব মানে দুই তিনিটা হ'ব পাৰে ইনকামৰ ৰাস্তা বেলেগ বেলেগ ৰাস্তাৰে টকা আহিব আপোনাৰ যি আৰ্থিক সমস্যা আছিল মানে টকা পইচাৰ তাৰাতানি আছিল সেই আৰ্থিক সমস্যা দূৰ হ'ব নাইকিয়া হ'ব কুঁৱা দেখিলে বা কুঁৱাৰ পৰা পানী তোলা দেখিলে কি হয় কুঁৱাৰ কুঁৱা বা কুঁৱাৰ পানী যদি দেখা পায় তেতিয়াহ'লে আপোনাৰ এটা ভাল উপনীতা কুঁৱা দেখাটো ভাল আপোনাৰ ধন প্ৰাপ্তিৰ জগ হয় কুঁৱাৰ পৰা পানী তুলি যদি আপুনি নিজে খায় তেন্তে আপুনি যি কষ্ট কৰি যিটো কাম কৰিছে তাৰ সুফল পাবলৈ গৈ যদি আপুনি বৰষুণৰ পানী দেখা পায় তেন্তে আপোনাৰ ভাগ্য সলনি হ'বলৈ গৈ আছে চাকৰি ব্যৱসায় বাণিজ্য সকলোখিনিতে ভাল হ'বলৈ আৰু যদি বানপানী দেখে বা বানপানীয়ে ঘৰত প্ৰৱেশ কৰি বস্তু বাহানিবোৰ উটুৱাই নিয়া দেখে তেনেহ'লে আপোনাৰ স্বাস্থ্যৰ অলপ অনিষ্ট হ'ব পাৰে আপুনি স্বাস্থ্যৰ প্ৰতি নজৰ দিব আৰু চিন্তা কৰিবলগীয়া এখনে আপোনাৰ ঈশ্বৰদেৱক এটা প্ৰাৰ্থনা কৰিব যাতে আহিবলগীয়া সময়খিনি ভালে সুফলে মানে মংগল হোৱাৰ কামনা কৰিব আৰু অলপ সাৱধান হ'ব বিনা কাৰণত যাতে মানে অদৰকাৰী বস্তু মানে ক্ৰয় নকৰে মানে টকা পইচাটো অলপ সাৱধানে খৰচ কৰিব আৰু যদি গংগা নদী বা গংগা নদীৰ পানী যদি দেখে তেন্তে আপোনাৰ ঘৰখনত সুখ শান্তি আহিবলৈ গৈ দুখ সমস্যা এইবিলাক আঁতৰি আপোনাৰ সংসাৰলৈ সুখ শান্তি আহিবলৈ গৈ আছে ভিডিঅ'টো চাই কেনে পালে যদি ভাল পালে লাইক এটা কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ